নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি যিখিনি কালেকশ্যন দেখুৱাম আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। ইমান ধুনীয়া ধুনীয়া কালেকশ্যন কিছুমান আহিছে, যিহেতু মই নিজেই গহনাৰ লগত সদায় লাগি থাকোঁ, কিন্তু কেতিয়াবা কিছুমান গহনা মোৰ নিজৰে বহুত বেছি ভাল লাগে আৰু সেইকাৰণে মই খুব বেছি এক্সাইটেড হৈছোঁ আপোনালোকক জুৱেলাৰীখিনি দেখুৱাবৰ কাৰণে। ভিডিঅ'টো শেষলৈ চাব আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলি আশা থাকিলে, কাৰণ আপোনালোকৰ লগতে আৰু আন দহগৰাকীয়েও এই নতুন নতুন জুৱেলাৰীসমূহ যাতে ল'ব পাৰে, যিহেতু ৱেডিং ছিজন হয়, তেওঁলোকে বিয়াত নতুনকৈ সাজি কাচি যাবৰ কাৰণে ইচ্ছা কৰে। প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰিব যদি আপোনালোকৰ অসুবিধা নহয়, আৰু ভিডিঅ'টো যদি নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি থ'ব, নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে পাই যাব। এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰোঁ, আৰু ইউনিক ডিজাইন আহিছে। তাৰোপৰিও আপোনালোকে নতুনকৈ যিসকলে মোৰ ভিডিঅ' চাই আছে, বস্তুসমূহ পাৰচেছ কৰিবলৈ হ'লে অনলাইন পে'মেণ্ট কৰিব লাগিব, কেছ অন ডেলিভাৰী নহ'ব। অসমৰ লগতে অসমৰ বাহিৰতো বস্তুসমূহ পাৰচেছ কৰিব পাৰিব। মোক যোগাযোগ কৰিবৰ কাৰণে নাম্বাৰটো স্ক্ৰীণত দিয়া আছে, কাইণ্ডলি তাতেই মেছেজ কৰিব। আৰু আপোনালোকক জনাওঁ, যিসকলে বস্তুসমূহ পাৰচেছ কৰিছে প্লিজ অপেনিং ভিডিঅ' কৰিব, আৰু মেছেজসমূহৰ যদি অকণমান লেট হয় আপোনালোকে বেয়া নাপাব। বহুত মেছেজ আহে, তাৰ মাজত ৰিপ্লাই কৰি থকা, সকলোৰে পাৰ্চেলসমূহ সময়মতে পঠিওৱা, এইবোৰ চাই থাকিব লাগে, গতিকে আপোনালোকে নিশ্চয় বুজি পাব বুলি আশা কৰোঁ। এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। প্ৰথম কালেকশ্যনটো মই পিন্ধি আছোঁ, আৰু হয়নে ইউনিক কালেকশ্যন, কাৰণ য়েল্ল' কালাৰত বৰ্তমানলৈ কপাৰ বেছত অসমীয়া গহনা খুব কমেই আহিছে ডিজাইনত। আজি প্ৰথমবাৰৰ কাৰণে মই য়েল্ল' কালাৰ দেখুৱাব ওলাইছোঁ। বলমণি কালেকশ্যন, এই চাওক 3 বলৰ বলমণি হয়, আৰু বৰ ধুনীয়া ক্ৰিষ্টেল মণিত কাম কৰা আছে। ইয়াৰিংযোৰ এনেকৈ হেংগিঙত থাকিব, আৰু যিসকলে য়েল্ল' কালেকশ্যন বিচাৰি আছিলে আপোনালোকে জল্দি জল্দি বুক কৰি ল'ব। মোৰ কাপোৰযোৰত য়েল্ল' কালাৰৰ অলপ বুটা আছে, সেইকাৰণে মই এইটো পিন্ধিছোঁ। বেক চাইডে টাৰ্চেল আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। দেখিছেনে খুব ধুনীয়া হয়, 3টা বল এনেকৈ থাকিব। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰে প্ৰাইচটো আহিব 470 ৰুপিজ। প্ৰথমবাৰৰ কাৰণে য়েল্ল' কালাৰ আহিছে, যিসকলক প্ৰয়োজন হৈ আছিলে সোনকালে বুকিং কৰি ল'ব। আৰু খুব ধুনীয়া এইবোৰ শ্বাইনি হয়, পিন্ধিলে বহুত বেছি ভাল লাগিব। স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব। আপোনালোকৰতো বহুত বেছি ভাল লাগি যাব সেই কালেকশ্যনটো। এইটো চাওক, কপৌ ফুলৰ ডিজাইনত, এইটো ৰাণী পিংক কালাৰত আছে। ইয়াৰ চাইজ আছে, কিন্তু এটা বিগ চাইজত আছে আৰু এটা মিডিয়াম চাইজত আছে। প্ৰাইচটো দুটাৰে ডিফাৰেঞ্চ হ'ব, যিটো ভাল লাগে আপোনালোকৰ সেইটোৱে ল'ব। ৰাণী পিংক কালাৰত চাওকচোন কিমান বেছি ধুনীয়া এটা কালেকশ্যন হয়। এইটো কপৌ ফুলৰ ডিজাইন কৰা আছে, কপৌ ফুলটো, আৰু এইফালে 2টা পাত থাকিব, আৰু বিটছ কেইটা দিয়া আছে এনেকৈ ৰাণী পিংক কালাৰ। জাষ্ট ৱাও কালেকশ্যন। বেক চাইডে এনেকৈ টাৰ্চেল আছে, ইয়াৰিংছটো টপত থাকিব। ইয়াৰিংছটো কপৌ ফুল থোপাৰ ডিজাইনটোতেই বনাইছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব 599, অল অসমত শ্বিপিংটো ফ্ৰী। একদম ইউনিক ডিজাইন হয়নে নাই আপোনালোকে জনাবচোন। একেবাৰে ইউনিক ডিজাইন, একদম ষ্টক কমকৈ আছে। যিসকলে ল'ম বুলি ভাবে সোনকালে বুক কৰি ল'ব। বেক চাইডটো দেখুৱাই লৈছোঁ। ইয়াৰ কালাৰ অপশ্যন আছে, ইয়াৰ কালাৰ অপশ্যনো পাব। ৰেড হোৱাইটতো আহিছে, ৰেড হোৱাইটত যিসকলে বিচাৰে, এইটো চাওক বলমণিত আছে, বহুত ধুনীয়া। ৰেড আৰু হোৱাইট টাৰ্চেলটো তেনেকুৱা দিছে, ৰেড আৰু হোৱাইট টাৰ্চেলত আছে। বেক চাইডটো চাই লওক। যেতিয়া পিন্ধিব একদম ইউনিক লাগিব, কাৰণ কিমান বেছি আৰু কমন কালেকশ্যনবোৰ পিন্ধিব। এইবোৰ পিন্ধিলে অলপ ইউনিক লাগিব। বিয়াখনত যেতিয়া পিন্ধি যাব আপোনাকে চাই থাকিব। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচটো 599 আহিব। ইয়াৰে বিগ চাইজত যিটো আছে সেইটো আপোনালোকে চাই থাকিব লগা কালেকশ্যন। এইটো চাওক, যিহেতু কপৌ ফুলটো পাৰ্পল কালাৰত বেছিকৈ আহে, পাৰ্পল আৰু হোৱাইটত, সেইকাৰণে ইয়াৰে বিটছটো আৰু মীনাখিনি পাৰ্পলত দিয়া গৈছে। আৰু এইটো চাওক বিগ চাইজত আছে। দুটা এবাৰ কম্পেয়াৰ কৰি দেখুৱাইছোঁ, দুটাই কম্পেয়াৰ কৰি দেখুৱাম। চাওক, এইটো বিগ চাইজত আছে আৰু এইটো মিডিয়াম চাইজত আছে। এইটো বিগ চাইজ, গতিকে ইয়াৰ প্ৰাইচটো বেছি হ'ব। বিটছটো চাওক, জাষ্ট ৱাও হয়, ইমান বেছি ধুনীয়া কালেকশ্যন আহিছে। আৰু গোটেইবোৰ কালাৰবিলাক বেলেগ কৰি দিয়া গৈছে, যাতে সকলোৱে মেচিং কৰি পিন্ধিব পাৰে কাপোৰৰ লগত। এইটো পাৰ্পলত আছে, বিটছটো পাৰ্পল দিয়া আছে। ইয়াৰিংযোৰো অলপ ডাঙৰ চাইজত আছে, ইয়াৰিংযোৰো ডাঙৰ চাইজত আছে। বহুত ধুনীয়া কালেকশ্যন। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। খুব ধুনীয়া এটা ইউনিক ডিজাইন। প্ৰাইচটো 650, অল অসমত শ্বিপিং ফ্ৰী হয়। কাৰণ ইউনিক ডিজাইন খুব ভাল কোৱালিটিত পাব। যিসকলে ল'ম বুলি ভাবে সোনকালে বুকিং কৰি ল'ব। ইয়াৰ কালাৰ অপশ্যন আছে, বিগ চাইজটোৰো কালাৰ অপশ্যন আছে, সেইটোও দেখুৱাই আছোঁ। এইটো চাওক, বিগ চাইজটোৰো কালাৰ অপশ্যন আছে। এইটো ৰাণী পিংক কালাৰত আছে। এয়া একদম ওচৰৰ পৰা এইকেইটা কালাৰ খুব বেছি বিচাৰি থাকে, আৰু খুব কমেই পায় এইবোৰ কালাৰ। এইটো ইয়াৰিংছটো টপত থাকিব। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব। 650, অল অসমত শ্বিপিং ফ্ৰী। টাইমটো চাওক, মই পিন্ধি আছোঁ এটা, আৰু ইয়াৰ কালাৰ অপশ্যনসমূহ দেখুৱাই দিম। ইয়াৰ কালাৰ অপশ্যনসমূহ চাওক। এইটো আহিব গ্ৰীণ বিটছত,
আৰু এই কালেকশ্যনটো বহুতে বিচাৰি আছিলে বৰ্তমান ৰিষ্টক হৈছে আপোনালোকক জনাওঁ আপোনালোকে ভিডিঅ'টো যিসকল চাই আপোনালোকে শ্বৰ্টছসমূহো চাব কাৰণ কিছুমান বস্তু এনেকুৱা থাকে ভিডিঅ'ত দেখুৱাবই নহয় শ্বৰ্টছত শেষ হয় বা ষ্টেটাছতেই শেষ হৈ যায় সেইকাৰণে আপোনালোকে শ্বৰ্টছসমূহ চাবলৈ নাপাহৰিব শ্বৰ্টছসমূহ চাই থাকিব ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি থ'লে আপোনালোকে নটিফিকেশ্যনসমূহ পাই থাকিব এইটো চাওক গ্ৰীণ বিটছত আছে বিৰাট ধুনীয়া হয় লকেটটো এইটো লকেটটো একদম ওচৰৰ পৰা দেখুৱাইছোঁ আৰু বহুতে বিচাৰি আছিলে এই লকেটটো গ্ৰীণ বিটছত থাকিব বেক চাইডে ধুনীয়াকৈ টাৰ্চেল আছে ইয়াতে গ্ৰীণ কালাৰটো আপোনালোকৰ ভাল লাগে গ্ৰীণ কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো আহিব ইয়াৰে 470 rupees ইয়াৰ প্ৰাইচ আহিব 470 rupees স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব নেক্সট আৰু ইয়াৰ কালাৰ অপশ্যন আছে কালাৰ অপশ্যনটো দেখুৱাই গৈ আছোঁ এইটো আছে ব্লু কালাৰত নেভি ব্লু কালাৰত আছে এয়া চাওক নেভি ব্লু কালাৰত আছে খুব ধুনীয়া হয় বিটছৰ কাম কৰা আছে পিন্ধিলে খুব বেছি ভাল লাগিব যিটো কালাৰে ভাল লাগে সেইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব এইটোৰ প্ৰাইচ আহিব 470 rupees নেক্সট কালাৰটো আহিব ৰেড কালাৰ এইটোতো খুব ধুনীয়া কালাৰ হয় ৰেড কালাৰত আছে ইয়াৰিংছটো টপত থাকিব ইয়াৰিংছটো এনেকৈ টপত থাকিব বিৰাট ধুনীয়া হয় এয়া চাওক একদম ওচৰৰ পৰা দেখুৱাইছোঁ লকেটটো বহুতেই ধুনীয়া প্ৰাইচ আহিব মাত্ৰ 470 rupees অনলি 470 rupeesত ধুনীয়া এটা কালেকশ্যন পাই আছে খুব ধুনীয়া চাইনি বিটছত আছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব আৰু ইয়াৰে আৰু এটা কালেকশ্যন আছে হোৱাইট কালাৰ এইটো হোৱাইট কালাৰত আহিব যদি হোৱাইট কালাৰটো ভাল লাগে তেতিয়াহ'লে হোৱাইট কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব যদি হোৱাইট কালাৰটো ভাল লাগে তেতিয়াহ'লে হোৱাইট কালাৰটো স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব কাৰণ হোৱাইট কালাৰটো বিভিন্ন কাপোৰৰ লগত ধুনীয়াকৈ মেচিং হৈ যায় যিসকলৰ ৰেড কালাৰৰ লগত হোৱাইট গুণাৰ কাম কৰা আছে বা হোৱাইট বুটা আছে এই কালেকশ্যনটো পিন্ধিব পাৰে খুব ধুনীয়া লাগিব যদি ভাল লাগে 470 rupeesত ল'ব পাৰিব এবাৰ শেষৰ কালাৰটো দেখুৱাইছোঁ ব্লেক কালাৰ মই পিন্ধি আছোঁ ইয়াৰিংছটো এনেকৈ টপত থাকিব যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব অনলি 470 rupees ব্লেক কালাৰ যিকোনো কাপোৰৰ লগত ধুনীয়াকৈ মেচিং হৈ যাব বহুতে পিংক কালাৰৰ কালেকশ্যন বিচাৰে যিহেতু আজি পিংক কালাৰৰ কাপোৰ পিন্ধি আছোঁ অকণমান পিংক কালাৰৰ কালেকশ্যন দেখুৱাই দিওঁ এইটো চাওক অলপ ইউনিক ডিজাইন পাইপ ষ্টাইলত আছে পাইপডালো দেখুৱাই দিছোঁ বিৰাট ভাল হয় পাইপটো আৰু শকত ডিঙিসকলে পাইপ কালেকশ্যনটো অকণমান পিন্ধিব টান পায় কিন্তু এইবোৰ ধুনীয়াকৈ হৈ যাব ডিঙিটো দুফালে দুটা পলমণি থাকিব সৰুকৈ এটা লটাছ আছে আৰু বেক চাইডে টাৰ্চেল আছে ইয়াৰিংছ থাকিব মই পিন্ধি দেখুৱাইছোঁ পিন্ধিলে কেনেকুৱা লাগে মই পিন্ধিছোঁ বিৰাট ধুনীয়া লাগিছে সকলো ডিঙি ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব যিহেতু টাৰ্চেল আছে ইয়াৰিংছটো টপত থাকিব ইউনিক আৰু লগতে ষ্টেণ্ডাৰ্ড কালেকশ্যন চিম্পলো হয় ষ্টেণ্ডাৰ্ড লুক এটা দিয়া ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো আহিব মাত্ৰ 499 অল অসমত শ্বিপিংটো ফ্ৰী পাব আৰু এটা পিংক কালাৰৰ কালেকশ্যন দেখুৱাব ওলাইছোঁ তিনিটা শেৱালি আছে বিৰাট ধুনীয়া হয় বেক চাইডে টাৰ্চেল আছে যদি লংকৈ পিন্ধিব বিচাৰে লংকৈ পিন্ধিব পাৰিব এডজাষ্ট কৰি ইয়াৰিংছৰ টপত থাকিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব মাত্ৰ 270 rupees প্ৰাইচ আহিব মাত্ৰ 270 টকা স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব আৰু কেইটামান কালেকশ্যন দেখুৱাইছোঁ পিংক কালাৰ যিহেতু বহুতে বিচাৰি থাকে এইটো চাওক এইটো এটা পিংক কালাৰৰ কালেকশ্যন বিৰাট ধুনীয়া হেভি টাৰ্চেলৰ কাম কৰা আছে যথেষ্টখিনি লং আছে আৰু ইয়াৰিংছটো টপত থাকিব এনেকৈ ইয়াৰিংছৰ টপত থাকিব যদি লৈ ল'ব ইয়াৰ প্ৰাইচটো আহিব 299 স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব ধুনীয়া হেভি টাৰ্চেলত দিয়া আছে আৰু যদি আপোনালোকে ভাবে যে চিম্পল টাৰ্চেল মই পিন্ধাটোৰ নিচিনা পিন্ধিব বিচাৰে তেতিয়াহ'লে এইটোৰ প্ৰাইচ 270 হ'ব আৰু হেভি টাৰ্চেলৰ সৈতে ল'লে ইয়াৰ প্ৰাইচ 300 হ'ব স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব আজি ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ভিডিঅ'টো বহুত বেছি দীঘলীয়া নকৰোঁ অলৰেডি দীঘলীয়া হৈছে সদায় ভিডিঅ' দিবৰ কাৰণে চেষ্টা কৰিম যাতে আপোনালোকে সদায় নতুন নতুন কালেকশ্যন চাব পাৰে কম সময়ৰ ভিতৰত আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব আপোনালোকৰ এটা শ্বেয়াৰৰ কাৰণে বহুকেইগৰাকীয়ে ৰিজনেবল প্ৰাইজ এটাত বস্তুসমূহ চাব পাৰিব ল'ব পাৰিব মোৰো ভিডিঅ'টো অকণমান নতুন নতুন মানুহৰ ওচৰত যাব আৰু আপোনালোকে সেইখিনি কৰিয়ে আছে সদায় ইমান মৰম দি আছে ইমান ছাপোৰ্ট কৰিছে সদায় ইমান ধুনীয়াকৈ কমেণ্ট কৰি আছে আৰু আপোনালোকৰ নামবোৰ ল'বৰ কাৰণে চেষ্টা কৰিম যিসকলে শ্বেয়াৰ কৰে আপোনালোকে ক'ত শ্বেয়াৰ কৰিছে ফেচবুক হওক নিজৰ ফেমিলি মেম্বাৰ হওক বা য'তেই শ্বেয়াৰ কৰে কাইণ্ডলি কমেণ্টত জনাব ক'ত শ্বেয়াৰ কৰিছে তেতিয়াহ'লে আপোনালোকৰ নামবোৰ ক'ব পাৰিম আৰু শ্বেয়াৰবোৰ ক'ত হৈছে সেইটো ক'ব পাৰিম আপোনালোকে শ্বেয়াৰ য'তে কৰে ধুনীয়াকৈ কমেণ্টত ক'ব আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পাইছে সেইটো কমেণ্ট কৰি জনাব আৰু নতুন যাতে কিবা বিচাৰিছে সেইখিনিও কমেণ্ট কৰি জনালেহে মই মোৰ ভিডিঅ'ত নতুন দিব পাৰিম আজিলৈ এৰিছোঁ ধন্যবাদ